আমি কো যাম ইটা টেবুল এতি আমি গয়েছ লটাহিল লটাহিল কাক নসুম নিমিখা কেনুকা ব্রাদার ভাল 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 ইয়ো ম্যান হ্যাঁ এ এটো সিজনত এটো সিজনত আমি ফার্স্ট বিহু দিন নসুয়াইছ মানে মই লাইফত ভাল তো একদম পুরা ধামাকাকে আমি জুয়াকালি সানমাইত সানমাইত জুয়াকালি নসুয়াই দিলো আজি লটাহিল যাম জীবনত প্রথমবার ভাবে লটাহিলর কম্পিটিশন মাইম জুবিন হ্যাঁ জুবিন আনা লটাহিলত আমি জীবনত প্রথমবার কারণে কম্পিটিশন মিটো আগতে মাইছ নেকি মাইছ ই আগতে মাইছে কিন্তু জীবনত মই আৰু ঐ তই প্রথম ন প্রথম ই প্রথম লটাহিলত আজি প্রথম লটাহিলত আজি প্রথম উঠিম কেনেকুৱা মজা ফুল এক্সপিরিয়েন্স লটাহিল বুলি কলে তো কবই নালাগে লটাহিলত আজি উঠিম পুরা ধামাকা ফুল এনজয়মেন্ট তেনে চাই থাকক মোৰ ভিডিওটো স্কিপ নকৰিব শেষলৈকে জিং জাং ধামাকা নীলজ্যোতি এন্টারটেইনমেন্ট ফুল সুইং জিন্দাবাদ রমন রক কি হল তো কি হল কি হল এইপিনে থাকিব লাগে ন উল্টা পে হে বদলি গৈ ল বন্ধুসকল বৰ্তমান আছো লতাহিলৰ লতাহিল খেলপথাৰ একদম ধামাকা এইপিনে বিহু হৈ আছে সৰু বিহুৱতী হৈ আছে আমি পাইছোহি এতিয়া গোটেইখিনি এ ব্ৰো জোচ নাই গোটেইখিনি পাইছোহি একদম ধামাকাকে এফালে খেল ধেমালি পোৱালি পিছকণিবোৰ এইপিনে খোৱা বোৱা ব্যৱস্থা আছে এইপিনে অকণমান দেৰিকৈ মানুহে ইয়াত লোকে লোকাৰণ্য হৈ পৰিব আমিও অকণমান ড্ৰেছ চেছ পিন্ধি মেলি ওলাওঁগৈ আৰু এতিয়া বিহু মাৰিবলৈ হ'ল পুৰা চচাককৈ ধামকৈ দিম আৰু এক ঝাটকা যাওক ফুল চুইং বন্ধুসকল আপোনালোকে ব্লগটো চাই আছিলে আৰু লতাহিলত আমি বিহু মাৰিবলৈ আহি আচলতে কি কৰি আছোঁ কি মানে কেপেটা গাঁৱততো পুৰা দিওঁ পুৰা হিৰ' গাঁৱত এতিয়া দিম ইয়াত গুৱাহাটী লতাহিলত লগালে কি পাম মজা গিফ্ট দিয়া হ'ব ন এইখন ধামাকা দিব লাগিব লগালো দিব লাগিব নলগালো দিব লাগিব আমি দেখাতা হুম মজা আই এম দ্য লিজেন্ড ম্যান নীলজ্যোতি এন্টারটেইনমেন্ট এটা লগাই দিছো আরে গাঁও হিরো হয় ন গাঁও হিরো যি কি নহওক এবাৰত আচলতে হেল্ল' হেল্ল' এবাৰত হ'ল আৰু তুমি লগাইছিলা একদম আজি একেবাৰে একদম টনটনীয়াটো হৈ আছে গোটেইটো এবাৰত লগাই মানে আৰু নকবা জছত মাৰি দিলোঁ মাজা মাজা ফালৰ পৰা এইটো পাই গ'লোঁ মাজা তোমাৰ গিফ্ট পাই গ'লোঁ লগতে এটা মাজা খাবলৈও পাই গ'লোঁ ফূৰ্তি তো কি কবি মজা নজাটো পুৰা ভাল নহ'ব লতাহিলত আহি চচাককে পুৰা দিলোঁ আৰু ধামাকা ইটোৰে মোৰে প্ৰীতি ইটোৰে মোৰে প্ৰীতি আজিও নপকিল
বন্ধুসকল আপোনাক মই ভিডিওটো চাই আছিল আৰু মাজতে সসাককে খবৰ দা দিও জীৱনত কোন দিনো মই নচা পোৱা নাই বিহুতি আমি জীৱনত কোন দিনো বিহুতি নচা পোৱা নাই নিবিহা নিমিখা নচাই দিলো আজি ও মাই গড ধাম বানি উলাই মাছ সাত গৈ এদাই ওটা নিমিখা কেনেকুৱা ফিল হৈছে ভালে মাতটো ওলাবলৈ বহুত কষ্ট কৰিব লাগিব গৰম পানী খাব লাগিব যিহেতু খাই আছো গৰম পানী আৰু গৰম পানীখিনি আমাৰ নিমিখাই দিছে দেই বাকী পাৰফৰ্মেঞ্চ কৰি কেনেকুৱা লাগিলে ভাল লাগিলে ন কোৱা নোকোৱা পিছৰ কথা কিন্তু ফুল জোচত দিছোঁ ফুল চুইং হয় নাই অঁ আমাৰ নিমিখা দিহিঙীয়াৰ সৈতে আজি ধামাকা ফুল এনজয়মেণ্ট বিহু এখন মাৰিলোঁ বাইক নচোৱালোঁ জীৱনত মই বিহুৱতী নচাই পোৱা নাছিলোঁ চাচাককৈ তালখন বজাবলৈ সুবিধাখন পালোঁ অশেষ অশেষ ধন্যবাদ আৰু কিবা ৰাইজক ক'ব মোৰ ভিউৱাৰসকলক মানে দেখিবই ইউটিউব ব্লগবিলাকত ওলাই থাকিব লাহে লাহে গতিকে আপোনালোকৰ মতামতবিলাক জনাব মৰম লগা হাঁহিটো মাৰিব লাগিব এনেকৈ যে এই দাঁতকেইটা ওলাই যাব ভাল লাগে অঁ এইটো যি কি নহওক বন্ধুসকল ৰাতি বিহুৰ শুভেচ্ছাটো দিয়ে আছো এইকেইদিন আৰু তাইও দিছে ৰাতি এতিয়া 3টা বাজিছে আমি ব্লগটো সামৰিবলৈ হ'ল চাচাককৈ ব্লগটো সামৰি দিওঁ বেয়া নাপাব আপোনালোকে ফুল চুইঙত আকৌ লগ পাম বেলেগ এটা ব্লগত তেনেহ'লে চাই থাকিব মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নীলজ্যোতি এণ্টাৰটেইনমেণ্ট